নমস্কার, সন্মানীয় অধ্যক্ষ মহোদয় আৰু সন্মানীয় সদন। অধ্যক্ষ মহোদয়, আজি বিৰতিৰ ঠিক পূৰ্বে এজন সন্মানীয় বিৰোধী পক্ষৰ বক্তাই ক'লে যে আমাৰ হেনো শুকান মাছ প্ৰিয়। মান্য অধ্যক্ষ মহোদয়, যদিহে তেওঁ সেই শুকান মাছৰ কথা কৈছে, যি শুকান মাছে সুস্থ চৰ্বি দিয়ে, যি শুকান মাছে মানুহৰ বিৰক্তি কমায়, যি শুকান মাছে প্ৰচুৰ পৰিমাণে ভিটামিন ডি দিয়ে, মান্য অধ্যক্ষ মহোদয়, তেন্তে সঁচাকৈ আমাৰ সেই শুকান মাছ প্ৰিয়। মান্য অধ্যক্ষ মহোদয়, আজি সন্মানীয় চৰকাৰী পক্ষৰ বক্তাসকলে নিজৰ মগজুটো সস্তীয়া বজাৰত বিক্ৰী কৰি আহিছে বুলি কোৱা, মান্য অধ্যক্ষ মহোদয়, আজি সন্মানীয় বিৰোধী পক্ষৰ বক্তাসকলে চকু ৰোগৰ বিশ্লেষণ দি আমাৰ সন্মানীয় সদনখনক চকু চিকিৎসালয়লৈ ৰূপান্তৰ কৰা মান্য অধ্যক্ষ মহোদয়, আজি নিজে এটা ফকৰা যোজনা ব্যৱহাৰ কৰি আমাৰ সন্মানীয় চৰকাৰী পক্ষৰ বক্তাসকলক তেওঁলোকে অজ্ঞানী বুলি কোৱা আৰু নিজে এবাৰ শুধৰাই দিয়াৰ পাছতো আবেলি 2:30 বজাত আমাক গুড মৰ্ণিং বুলি সম্ভাষণ জনোৱা বিৰোধী পক্ষৰ সন্মানীয় বক্তাসকলক মই আপোনাৰ জৰিয়তে সন্মান সহকাৰে সোঁৱৰাই দিবলৈ পালে ভাল পাম যে যেতিয়ালৈকে উত্তৰ পূবত সীমা সমস্যা থাকিব, যেতিয়ালৈকে উত্তৰ পূবৰ ৰাইজে কেৱল মাত্ৰ সীমা সমস্যাক লৈ ব্যস্ত থাকিব, তেতিয়ালৈকে উত্তৰ পূবৰ ৰাইজে নিজৰ আত্মপৰিচয় আৰু আত্মনিয়ন্ত্ৰণৰ কথা ভাবিবলৈ সময় নাপাব। মান্য অধ্যক্ষ মহোদয়, যেতিয়ালৈকে উত্তৰ পূবৰ ৰাইজে নিজৰ আত্মপৰিচয় আৰু আত্মনিয়ন্ত্ৰণৰ কথা চিন্তা নকৰিব, তেতিয়ালৈকে ভাৰতীয় কেন্দ্ৰীয় চৰকাৰে অধিক ক্ষমতা হস্তগত কৰাৰ সুযোগ আৰু সুবিধা প্ৰত্যেক মুহূৰ্ততে লাভ কৰি থাকিব। সেই বাস্তৱিকতাখিনি আমি আজি সম্পূৰ্ণৰূপে বুজি উঠা বাবেই সমৰ্থন কৰিছোঁ উত্থাপন কৰা বিধেয়কখন। অধ্যক্ষ মহোদয়, দ্য পেৰিফেৰি ষ্ট্ৰাইকছ বেক চেলেঞ্জেছ টু দ্য নেচন ষ্টেট ইন আসাম এণ্ড নাগালেণ্ড শীৰ্ষক গ্ৰন্থৰ জৰিয়তে অধ্যাপক উদয়ন মিশ্ৰই ইতিমধ্যে স্পষ্টকৈ লিখি থৈ গৈছে যে আমাৰ ভাৰতীয় কেন্দ্ৰীয় চৰকাৰ যি অধিক ক্ষমতা কেন্দ্ৰীভূত কৰাৰ বাসনা, সেই বাসনাই আমাৰ বিভিন্নতাৰে ভৰা উত্তৰ পূবক এক দেশ এক জীৱন পদ্ধতি হিচাপে বাস কৰিবলৈ বাধ্য কৰে আৰু যাৰ বিৰোধিতাত বহি উঠা সীমা সমস্যা সমাধান কৰিবলৈ ভাৰতীয় কেন্দ্ৰীয় চৰকাৰ কেতিয়াও আগবাঢ়ি নাহে। মান্য অধ্যক্ষ মহোদয়, হৰে কৃষ্ণ ডেকা ডাঙৰীয়াই তেখেতৰ খণ্ডিত উত্তৰ পূব আৰু এটা ৰূপক শীৰ্ষক প্ৰবন্ধত ইতিমধ্যে স্পষ্টকৈ উল্লেখ কৰিছে যে 1960 চনৰ যি গ্ৰহণ কৰা মাতৃভাষা আইন, তাৰ পাছতে আমাৰ উত্তৰ পূবৰ ৰাজ্যসমূহৰ পৃথকীকৰণৰ প্ৰক্ৰিয়া আৰম্ভ হয়। মান্য অধ্যক্ষ মহোদয়, এছ কে অগ্নিহোত্ৰীয়ে এই বিষয়ত ইতিমধ্যে স্পষ্টীকৰণ দি থৈ গৈছে যে ভাৰতীয় কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে পূৰ্ব পৰিকল্পিতভাৱে জনগোষ্ঠীয় মানুহসকলক মূল পুথিৰ পৰা আঁতৰাই 1960 চনত যি মাতৃভাষা আইন গ্ৰহণ কৰিছিল তাৰ জৰিয়তে আমাৰ উত্তৰ পূৰ্বাঞ্চলত সৃষ্টি হৈছিল নতুন সীমা সমস্যা আৰু তাৰ জৰিয়তে ভাৰতীয় কেন্দ্ৰীয় চৰকাৰে অধিক ক্ষমতা কেন্দ্ৰীভূত কৰাৰ সুযোগ লাভ কৰিছিল। মান্য অধ্যক্ষ মহোদয়, 2018 চনত অসম আৰু মিজোৰামত সংঘটিত হোৱা সীমা সমস্যাৰ পাছত যেতিয়া মিজো যুৱক আৰু নাগৰিক সন্থাই বাৰে বাৰে ভাৰতীয় কেন্দ্ৰীয় চৰকাৰ এখন সীমা আয়োগ গঠন কৰি দিবলৈ বাৰে বাৰে অনুৰোধ কৰিছিল, তেতিয়া ভাৰতীয় কেন্দ্ৰীয় চৰকাৰ কিয় নিশ্চুপ আৰু নিমাত হৈ আছিল, সেই কথা আজি বিৰোধী পক্ষৰ বক্তাসকলে আমাক স্পষ্টকৈ জনোৱাটো প্ৰয়োজন আছিল। মান্য অধ্যক্ষ মহোদয়, মই আপোনাৰ জৰিয়তে সন্মানীয় বিৰোধী পক্ষৰ বক্তাসকলক এটা কথা স্পষ্টকৈ জনাবলৈ পালে ভাল পাম যে আমাৰ ভাৰতীয় যুক্তৰাষ্ট্ৰীয় আৰ্হিটো আমেৰিকান আৰ্হিৰ পৰিৱৰ্তে প্ৰতিষ্ঠিত হৈছে কানাডাৰ আৰ্হিৰ ওপৰত আৰু কানাডা আৰ্হি যুক্তৰাষ্ট্ৰীয় ধৰণৰ মূল বৈশিষ্ট্যটোৱে হৈছে এটা শক্তিশালী কেন্দ্ৰ। মান্য অধ্যক্ষ মহোদয়, যুক্তৰাষ্ট্ৰীয় ধৰণৰ এজন উল্লেখযোগ্য শিক্ষাবিদ আৰু ফেডাৰেল গভৰ্ণমেণ্টৰ দৰে উল্লেখযোগ্য গ্ৰন্থৰ লেখক কে চি ৱেৰে স্পষ্টকৈ কৈছে যে ভাৰতীয় শাসন প্ৰণালীটো কিছুমান যুক্তৰাষ্ট্ৰীয় উপাদান থকা এটা এককেন্দ্ৰিক শাসন প্ৰণালী, সেই এককেন্দ্ৰিক শাসন প্ৰণালীৰ ওপৰত প্ৰতিষ্ঠিত হোৱা ভাৰতীয় কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূবৰ সীমা সমস্যা সমাধান কৰি কিদৰে অধিক ক্ষমতা কেন্দ্ৰীভূত কৰাৰ সেই সপোনটো, সেই লালায়িত সপোনটোক লুকুৱাই ৰাখিব, সেই কথা আজি বিৰোধী পক্ষৰ বক্তাসকলে আমাক স্পষ্টকৈ জনোৱাটো প্ৰয়োজন আছিল। মান্য অধ্যক্ষ মহোদয়, আমাৰ সংবিধানৰ 7ম অনুসূচীত যদিও ৰাষ্ট্ৰীয় ৰাজ্যিক আৰু সমৱৰ্তী সূচীৰ কথা কোৱা হৈছে, তথাপিতো 249 প্ৰয়োগ কৰি প্ৰত্যেকটো সমস্যা সিদ্ধান্ত গ্ৰহণ কৰাৰ সময়তে ভাৰতীয় কেন্দ্ৰীয় চৰকাৰে অধিক ক্ষমতা লাভ কৰে। মান্য অধ্যক্ষ মহোদয়, সন্মানীয় বিৰোধী পক্ষৰ বক্তাসকলে 131 নং অনুচ্ছেদৰ কথা কৈছে, কিন্তু তেখেতসকলে এটা কথা বুজি পোৱাটো প্ৰয়োজনীয় যে সুন্দৰম আয়োগে নিজৰ প্ৰতিবেদন দাখিল কৰাৰ পাছত অসম চৰকাৰে যেতিয়া অসম আৰু নাগালেণ্ডৰ সীমা সমস্যাৰ কাৰণে 1988 চনত ভাৰতীয় কেন্দ্ৰীয় চৰকাৰৰ ওচৰত আৰ্জি প্ৰদান কৰিছিল, 1989 চনত অসম চৰকাৰে যেতিয়া অসম অৰুণাচল সীমা সমস্যা সমাধানৰ কাৰণে উচ্চতম ন্যায়ালয়ৰ ওচৰত আৰ্জি প্ৰদান কৰিছিল, মান্য অধ্যক্ষ মহোদয়, সেই আৰ্জিবিলাক আজি পৰ্যন্ত কিয় বিচাৰাধীন কৰা নহ'ল, সেই কথা আজি বিৰোধী পক্ষৰ বক্তাসকলক স্পষ্টকৈ জনোৱাটো প্ৰয়োজন আছিল। মান্য অধ্যক্ষ মহোদয়, নিৰ্ভীক সাংবাদিক পৰাগ কুমাৰ দাসে ৰাজ্যৰ ওপৰত ৰাষ্ট্ৰৰ অবৈধ হস্তক্ষেপ হ্ৰাস কৰাৰ স্বাৰ্থত ৰাজ্যসমূহক বিচ্ছিন্নতাৰ অধিকাৰ দিয়াৰ কথা কৈছিল, তাৰ জৰিয়তে ৰাজ্যসমূহে ৰাষ্ট্ৰৰ পৰা ফালৰি কাটি অহাটো নুবুজায়, কিন্তু ৰাষ্ট্ৰই যাতে কোনো ৰাজ্যক মাহীৰ দৃষ্টিৰে চাব নোৱাৰে তাৰ কাৰণে ৰাষ্ট্ৰক বাধ্য কৰিবলৈ বিচ্ছিন্নতাৰ অধিকাৰ দিয়াৰ কথা কৈছিল। যদি আজি সঁচাকৈ ভাৰতীয় কেন্দ্ৰীয় চৰকাৰে অধিক ক্ষমতা কেন্দ্ৰীভূত কৰাৰ সপোন দেখা নাই, তেন্তে তেওঁলোকে আমাৰ প্ৰত্যেকখন ভাৰতীয় ৰাজ্যক নীতিগত আৰু সংবিধানগতভাৱে প্ৰদান কৰক বিচ্ছিন্নতাৰ অধিকাৰ। মান্য অধ্যক্ষ মহোদয়, মই আপোনাৰ জৰিয়তে আজি এই সন্মানীয় সদনত উত্থাপন কৰা বিধেয়কখন গৃহীত কৰাৰ বাবে অনুৰোধ জনাইছোঁ, আৰু যদিহে ইয়াৰ পাছতো এইখন সদনত আজি উত্থাপন কৰা বিধেয়কখন গৃহীত নহয়, তেন্তে পল ক্ৰুগমেনৰ ভাষাৰে মই এটা কথা স্পষ্টকৈ ঘোষণা কৰিবলৈ পালে ভাল পাম যে বৰ্তমান সময়ত ৰাজনীতিয়ে কেৱল মাত্ৰ ক্ষমতা ক'ত কেন্দ্ৰীভূত হৈ আছে তাকহে গুৰুত্ব দিয়ে, কিন্তু মান্য অধ্যক্ষ মহোদয়, বৰ্তমান সময়ত ৰাজনীতিয়ে সত্য কি সেয়া কিন্তু গুৰুত্ব নিদিয়ে। ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয়। ধন্যবাদ।